আজি এখন মানসিক স্বাস্থ্য চিকিৎসা অ্যাওয়ারনেছ কৰিছো, মেন্টেল হেলথ অ্যাওয়ারনেছ ক্যাম্প দি অঞ্জন দত্ত ফাউন্ডেশ্যন আৰু অসম চৰকাৰৰ উইমেন এণ্ড চাইল্ড বিভাগৰ সহযোগত আমি অসমৰ কেইবাখন চাৰিখন জিলাত কৰি আছোঁ। যোৱাকালি আমি গোৱালপাৰাত কৰিলোঁ, আজি ধুবুৰীত, কাইলৈ যোৰহাট, পৰহি শিৱসাগৰ। আৰু আমি যিটো টেবু এছ'চিয়েটেড হৈ আছে মেণ্টেল হেলথৰ লগত, সেইটো যাতে আঁতৰাব পাৰোঁ আৰু কেনেকৈ তেখেতলোকে হেল্প পাব পাৰে আমি চেষ্টা কৰিছোঁ। আমি ধন্যবাদ জনাব বিচাৰিছোঁ ধুবুৰী এডমিনিষ্ট্ৰেশ্যন, তেখেত আৰু আমাৰ উইমেন এণ্ড চাইল্ড বিভাগৰ আমাৰ নোডেল অফিচাৰ বিভাস মলি ডাঙৰীয়া, তেখেতে আমাক এই সহযোগটো দিয়া কাৰণে। একচুৱেলি আমাৰ ইয়াত এজন ৰিচোৰ্চ পাৰ্চন আছে যিসকলে বেচিক হেৰিত বুজাইছে কি মেণ্টেল হেলথ কি হয়, কিমান ইম্পৰ্টেণ্ট হয়, চিম্পটমছবিলাক কি হয়, চিম্পটমছবিলাক হ'লে আমি কাৰ যোগেৰে আমি সহায় ল'ব লাগে। আৰু লগতে আমাৰ এখন হেণ্ডবুক পাব্লিছ হৈছে দি অঞ্জন দত্ত ফাউণ্ডেশ্যনৰ যোগেৰে, আৰু এই হেণ্ডবুকখনত আমি বিভিন্ন এক্সাৰচাইজেছ আৰু বিভিন্ন মিথ, যিখিনি আমাৰ ছুপাৰষ্টিশ্যনছ আছে, সেইখিনিৰ পৰা কেনেকৈ আমি আঁতৰি ৰাখি পেলাই আমাৰ মেণ্টেল হেলথটো চাই হেৰি কৰিব পাৰোঁ, যেন মেণ্টেল হেলথ এক্সাৰচাইজ, সেইখিনি আমাৰ আজি ইয়াত দিয়া হৈছে, বিতৰণ কৰা হৈছে। আজি এখন মানসিক স্বাস্থ্য চিকিৎসা অৱেৰনেছ কৰিছোঁ, মেণ্টেল হেলথ অৱেৰনেছ কেম্প দি অঞ্জন দত্ত ফাউণ্ডেশ্যন আৰু অসম চৰকাৰৰ উইমেন এণ্ড চাইল্ড বিভাগৰ সহযোগত। আমি অসমৰ কেইবাখন চাৰিখন জিলাত কৰি আছোঁ, যোৱাকালি আমি গোৱালপাৰাত কৰিলোঁ, আজি ধুবুৰীত, কাইলৈ যোৰহাট, পৰহি শিৱসাগৰ। আৰু আমি যিটো টেবু এছ'চিয়েটেড হৈ আছে মেণ্টেল হেলথৰ লগত, সেইটো যাতে আঁতৰাব পাৰোঁ আৰু কেনেকৈ তেখেতলোকে হেল্প পাব পাৰে আমি চেষ্টা কৰিছোঁ। আমি ধন্যবাদ জনাব বিচাৰিছোঁ ধুবুৰী এডমিনিষ্ট্ৰেশ্যন, তেখেত আৰু আমাৰ উইমেন এণ্ড চাইল্ড বিভাগৰ আমাৰ নোডেল অফিচাৰ বিভাস মলি ডাঙৰীয়া, তেখেতে আমাক এই সহযোগটো দিয়া কাৰণে। একচুৱেলি আমাৰ ইয়াত এজন ৰিচোৰ্চ পাৰ্চন আছে যিসকলে বেচিক হেৰিত বুজাইছে কি মেণ্টেল হেলথ কি হয়, কিমান ইম্পৰ্টেণ্ট হয়, চিম্পটমছবিলাক কি হয়, চিম্পটমছবিলাক হ'লে আমি কাৰ যোগেৰে আমি সহায় ল'ব লাগে। আৰু লগতে আমাৰ এখন হেণ্ডবুক পাব্লিছ হৈছে দি অঞ্জন দত্ত ফাউণ্ডেশ্যনৰ যোগেৰে, আৰু এই হেণ্ডবুকখনত আমি বিভিন্ন এক্সাৰচাইজেছ আৰু বিভিন্ন মিথ, যিখিনি আমাৰ ছুপাৰষ্টিশ্যনছ আছে, সেইখিনিৰ পৰা কেনেকৈ আমি আঁতৰি ৰাখি পেলাই আমাৰ মেণ্টেল হেলথটো চাই হেৰি কৰিব পাৰোঁ, যেন মেণ্টেল হেলথ এক্সাৰচাইজ, সেইখিনি আমাৰ আজি ইয়াত দিয়া হৈছে, বিতৰণ কৰা হৈছে। আজি এখন মানসিক স্বাস্থ্য চিকিৎসা অৱেৰনেছ কৰিছোঁ, মেণ্টেল হেলথ অৱেৰনেছ কেম্প দি অঞ্জন দত্ত ফাউণ্ডেশ্যন আৰু অসম চৰকাৰৰ উইমেন এণ্ড চাইল্ড বিভাগৰ সহযোগত। আমি অসমৰ কেইবাখন চাৰিখন জিলাত কৰি আছোঁ, যোৱাকালি আমি গোৱালপাৰাত কৰিলোঁ, আজি ধুবুৰীত, কাইলৈ যোৰহাট, পৰহি শিৱসাগৰ। আৰু আমি যিটো টেবু এছ'চিয়েটেড হৈ আছে মেণ্টেল হেলথৰ লগত, সেইটো যাতে আঁতৰাব পাৰোঁ আৰু কেনেকৈ তেখেতলোকে হেল্প পাব পাৰে আমি চেষ্টা কৰিছোঁ। আমি ধন্যবাদ জনাব বিচাৰিছোঁ ধুবুৰী এডমিনিষ্ট্ৰেশ্যন